নেক্সট এমাহ চেনি খাবলৈ এৰিব লাগিব বুলি ক'লে পাৰিবনে বাৰু যদি আপোনাৰ গোটেই শৰীৰৰ কায়া চেঞ্জ হৈ যায় যদি আপুনি বহুত বেমাৰৰ পৰা বাচি যায় যদি আপোনাৰ শৰীৰত বহুত বেছি বেনিফিট হয় তেতিয়াহ'লে মই ভাবোঁ পাৰিব আহক আমি জানো আজি চেনীৰ বিষয়ে চেনি আমি খাব লাগে নে নালাগে তাৰ বিষয়ে কথা পাতিম গোটেই ভিডিঅ'টো শেষলৈকে চাব আৰু মই ভাবোঁ ভিডিঅ'টো বহুত বেছি হেল্পফুল হ'ব আপোনালোকৰ কাৰণে মই আজি আপোনাক এটা ৰিকুৱেষ্ট কৰিব খুজিম মাত্ৰ এমাহৰ কাৰণে চেনী এৰি দিয়ক ইয়াত আপোনাৰ লছটো একোৱেই নহয় আৰু এনেকুৱা নহয় যে আপোনাৰ সৰু সুৰা প্ৰফিটহে হ'ব আপোনাৰ গোটেই শৰীৰৰ কায়া চেঞ্জ হৈ যাব যদি প্ৰশ্ন হয় কিয় চেনী এৰিম ইয়াতনো কি বেনিফিট আছে আৰু যদি এই কাম কৰিব বিচাৰোঁ কেনেকৈ কৰিম এই বিষয়ে এই ভিডিঅ'ত আজি ডিটেইলকৈ কথা পাতিম সহজতে আৰু সকলোৱে বুজিব পৰাকৈ কথাবোৰ ক'ম আমি সদায় খোৱা চেনিখিনি কুঁহিয়াৰৰ পৰাই বনোৱা হয় কিন্তু ইয়াক এনেকুৱা ধৰণে প্ৰচেছ কৰা হয় যে ই আনহেল্ডি হৈ পৰে কুঁহিয়াৰৰ ৰস উলিয়াই ইয়াত ছালফাৰৰ নিচিনা থাৰ্টি ছিক্স কেমিকেলেৰে ৰিফাইন কৰা হয় তেতিয়াহে গৈ বগা চকচকীয়া চেনি তৈয়াৰ হয় এই চেনি মিঠাৰ বাহিৰে নিউট্ৰিশনৰ নামত একোৱেই নাথাকে কেমিকেলবোৰৰ কাৰণে শৰীৰত যথেষ্ট লোকচান হয় এমাহৰ কাৰণে বন্ধ কৰি চাওক বাকী যিবোৰ চুইটনাৰ আছে গুড় দেশী খান্দ মৌ মিচি এইবোৰো বন্ধ কৰি দিয়ক আপোনালোকে আচৰিত হৈছে এইবোৰ বন্ধ কৰি কেনেকৈ কি হ'ব এইবোৰ বন্ধ কৰিলে কি হ'ব আমি জানো আহক এইবোৰ বন্ধ কৰি দিয়ক মাত্ৰ এমাহৰ কাৰণে আৰু বন্ধ কৰি চাওক কিমান বেনিফিট হ'ব এই ভিডিঅ'ত আপোনালোকে গম পাই থাকিব মানে মানে ওপৰুৱা মিঠা একো নাখাব যদি আমি চেনি খাবলৈ এৰি দিওঁ শৰীৰত কি পৰিৱৰ্তন হ'ব প্ৰথম হ'ব শৰীৰত যি এক্সট্ৰা ফেট হোল্ড হৈ আছে সেই ফেটছ ওলাই যাব কোনোবা এজন মানুহ যেতিয়া বহুত শকত হয় অভাৰ ৱেইট হয় সেয়া অকল শৰীৰৰ চৰ্বিৰ ৱেটেই নহয় শৰীৰত জমা হৈ থকা পানীৰো যথেষ্ট ৱেইট থাকে আৰু সেয়া হয় এক্সে কাৰ্বহাইড্ৰেট খোৱাৰ কাৰণে ছায়েন্সে কয় এক গ্ৰাম কাৰ্বহাইড্ৰেট খালে শৰীৰে তিনি গ্ৰাম পানী হোল্ড কৰি লয় আৰু আপোনালোকে জানে চেনি হাণ্ড্ৰেড পাৰ্চেণ্ট কাৰ্বহাইড্ৰেট যদি কোনোবা মানুহে চেনি খাবলৈ এৰি দিয়ে এসপ্তাহত তেওঁ ৱেইট কমিবলৈ ধৰিব কাৰণ বডিয়ে এক্সেছ পানী ৰিলিজ কৰি দিব পেট ভিতৰলৈ সোমাব আমাৰ জ লাইন দিব এই জাইনটো ওলাবলৈ ধৰিব যিটো একেবাৰে লুকাই গৈছিল মানুহে আপোনাক দেখি কমপ্লিমেণ্ট কৰিবলৈ ধৰিব যে আপোনাক ক্ষীণ আৰু সুন্দৰ দেখাইছে যেতিয়া শৰীৰে এক্সট্ৰা পানী ৰিলিজ কৰি দিব তাৰপিছত আহিব ফেট লুজ যেতিয়া আমি চেনি খাওঁ বডিয়ে সেয়া গ্লুক'জলৈ কনভাৰ্ট কৰি বডি প্ৰত্যেক চেললৈ ডিষ্ট্ৰিবিউট কৰে য'ত চেলে সেই গ্লুক'জ ইউজ কৰি এনাৰ্জি প্ৰডিউচ কৰে যেতিয়া আমাৰ শৰীৰত জোখতকৈ বেছি গ্লুক'জ হৈ যায় তেতিয়া সেই গ্লুক'জ ফেট হৈ বডিত ষ্ট'ৰ হৈ যায় চেনী এৰিলে কি হ'ব যি এক্সট্ৰা গ্লুক'জ শৰীৰত জমা হৈ আছে সেয়া কমি যাব তেতিয়া বডিৰ চেলবোৰে গ্লুক'জ বিচাৰিব যদি আমি চেনি নাখাওঁ বডিয়ে গ্লুক'জৰ কাৰণে সেই ষ্ট'ৰ ফেট ইউটিলাইজ কৰিব লাগিব সেইকাৰণে খীণাবৰ কাৰণে কাৰ্বহাইড্ৰেট কম কৰিবলৈ কোৱা হয় যেতিয়া বডি নিৰূপায় হৈ ফেট ইউজ কৰিব তেতিয়া মানুহজন খীণাবলৈ ধৰিব এজন শকত মানুহৰ খোৱাৰ টেণ্ডেঞ্চি বহুত থাকে তেওঁ খায়ে থাকে আৰু খায়ে থাকে আৰু বডি এক্টিভিটিৰ নামত একো নকৰে কাৰণ তেওঁ একো কৰিবই নোৱাৰে বডিটোৱে একো কৰিবলৈ তেওঁক নিদিয়ে কিন্তু তেওঁ যদি চেনি এৰি দিয়ে ডেফিনেটলি ৱেইট কম হ'বলৈ ধৰিব আপোনালোকে জানি আচৰিত হ'ব ক'ব নোৱাৰাকৈ আমি দিনটোত কিমান চেনি খাই থাকোঁ চাহত যি চেনি খাওঁ আমি সেইটোতো আমি কাউণ্ট কৰিব পাৰোঁ ওৱান টি স্পুন খালোঁ টু টি স্পুন খালোঁ কিন্তু এক্সট্ৰা চেনিবোৰ যে আমি খাই থাকোঁ বিস্কিট চকলেট বিস্কিটত কিমান চেনি থাকে কেতিয়াবা ভাবি চাইছেনে চকলেটবোৰৰ ইনগ্ৰিডিয়েণ্টছালৈ গম পাব কিমান চেনী থাকে মষ্টলি আধা বাতিত আঢ়ৈ চামুচ চেনি থাকে কল্ড ড্ৰিংকছ তাত ইমান বেছি চেনি থাকে যে আপোনালোকে ভাবিলে ভয় খাই যাব তাৰ উপৰিও কল্ড ড্ৰিংকছত আৰু মিঠা কৰিবৰ কাৰণে এক্সট্ৰা কেমিকেল দিয়া হয় চচ আমি যি চচ খাওঁ সেয়া বিলাহীতকৈ বেছিভাগ চেনি থাকে চিপ্ছ নিমখীয়া তথাপিও তাত চেনি থাকে মাৰ্কেটত পোৱা জুচ আমি যে হেল্থ ড্ৰিংক হিচাপে খাওঁ সেইবোৰত কিমান বেছি চেনি থাকে ফ্ৰুইটকা এনাৰ্জি ড্ৰিংকছ চকলেট চিৰাপ প্ৰটিন বাৰ কম্পেনীবোৰে ইনগ্ৰিডিয়েণ্ট লিখোঁতে চুগাৰ ৱৰ্টুনী লিখে মাল্ট' ডেক্সেইন কৰ্ণ চিৰাপ এনেকুৱা ধৰণৰ বস্তুবোৰ লিখে ডেক্স ৰছ মাল 'জ চাকৰজ গাৰ্লাক টৌজ এনেকুৱা ধৰণৰ ৱৰ্ডবোৰ লিখে এই যে এই যে লাষ্টত অ' এছ চি সেইটোৱে আচলতে চেনি ডেইলি আমি এনেকুৱা বহুত বস্তু খাওঁ য'ত ভৰপূৰ মাত্ৰাত চেনি থাকে ছ' নেক্সট থাৰ্টি ডেইজ এইবোৰ এৰি চাওক এতিয়া আপোনালোকৰ প্ৰশ্ন আহিছে থাৰ্টি ডেইজ এৰিলে কি হ'ব আগলৈ কি হ'ব আগলৈও এইবোৰ এভইড কৰি দিয়ক কেনেকৈ হ'ব এভইড সেইটো মই ক'ম আপোনালোকক এতিয়া ষ্ট্ৰিট ফুড য'ত চেনি থাকে সেইবোৰ এভইড কৰিব যিকোনো ফৰ্মত এড চুগাৰ নাখাব অকল চেনি এৰিলে অভাৰ অল কেলৰি নিজেই কম হ'ব চেনি এৰিলে কম খালেও দেৰিলৈ পেট ভৰি থাকে এইকাৰণে অকল কেলৰি লছ হ'লে ৱেইট কম নহয় কেলৰি ক'ৰ পৰা আহিছে সেইটো ইম্পৰ্টেণ্ট ফেট লছ খুব সোনকালে হ'ব যেতিয়া আপোনাৰ ইনচুলিন হৰ্মোন ষ্টেবিলাইজ থাকিব লাইক ছুগাৰ ফ্ৰী ডায়েট ক'ক এইবোৰত কিন্তু জিৰ' কেলৰি থাকে কিন্তু এছপাৰ্টাম নামৰ আৰ্টিফিচিয়েল চুইটনাৰ ইউজ কৰা হয় চুগাৰ ফ্ৰী মাৰ্কেটলৈ অহাৰ পিছত ডায়েবেটিছ আৰু অবেচিটিৰ কেচ বাঢ়িহে গৈছে ষ্টাডিয়ে কয় ডায়েবেটিছ বঢ়াৰ ডাঙৰ কাৰণ এটা হৈছে আৰ্টিফিচিয়েল চুইটনাৰ ইউজ কৰা মন কৰিবলগীয়া কথা এইটোৱে যে ব্লাড চুগাৰ আপোনাৰ যিমান ষ্টেবিলাইজ থাকিব সিমান আপোনাৰ ভোক কম লাগিব ভোক কম লাগিলে কেলৰি নিজেই কমি যাব প্ৰশ্ন আহিব পাৰে থাৰ্টি ডেইজৰ পিছত কি হ'ব যেতিয়া আপুনি থাৰ্টি ডেইজৰ কাৰণে চুগাৰ এৰি দিব তেতিয়া আপোনাৰ চুগাৰৰ ক্ৰেভিং কম হৈ যাব মিঠাটো এটা এডিক্টেড বস্তু নাখালেই মন নোযোৱা হ'ব ত্ৰিছ দিনৰ পিছত চকলেট কল্ড ড্ৰিংকছ বা যিকোনো চুইট যিকোনো মিঠা বস্তু খাবলৈ মন নোযোৱা হ'ব আপোনাৰ বডি শ্বেপত আহিবলৈ ধৰিব আপোনাৰ কাপোৰবোৰ ঢিলা হ'ব ধৰিব ত্ৰিছ দিন চেনিয়েৰ পৰা আৰু কি প্ৰফিট হ'ব আপোনাৰ ডায়েবেটিকৰ ৰিস্ক কমি যাব ভাৰতত দহ কোটিতকৈ বেছি মানুহ ডায়েবেটিছৰ শিকাৰ আৰু চৈধ্য কোটিতকৈ বেছি মানুহ প্ৰি ডায়েবেটিক এমাহ চেনি নাখালে বডিৰ ছুগাৰ লেভেল আপোনাৰ ড্ৰপটো হ'বই লগতে ডায়েবেটিছৰ যিটো ৰুট কজ চেলচে ইনচুলিন লেভেল ৰেজিষ্ট কৰিবলৈ লাগি যায় সেইটো ঠিক হ'ব ধৰিব মাত্ৰ ত্ৰিছ দিনত এইটো চাইণ্টিফিকেলি প্ৰুভেন শৰীৰৰ এনাৰ্জি বাঢ়িব ভাইটামিন মিনাৰেলছ ভালকৈ এডজৰ্ব হ'ব ধৰিব আপোনাৰ শৰীৰত যিটোৰ কাৰণে আপুনি ফিজিকেলি এনাৰ্জেটিক ফিল কৰিব আপোনাৰ স্কিন গ্ল' কৰিব বেছি চুগাৰ খালে আমাৰ এজিং প্ৰচেছটো বাঢ়ি যায় স্কীণত ৰিংকল হ'বলৈ ধৰে খুব সোনকালে কলাজেন বাঢ়িব যিটোৰ কাৰণে স্কিন গ্ল' হৈ থাকিব পিম্পল থাকিলে ছুগাৰ নাখাব আপোনাৰ লিভাৰ হেল্থ ইম্প্ৰুভ কৰিব বেছি চেনি খালে ইনচুলিন হৰ্মন ষ্টেবল হ'ব নোৱাৰে আৰু এইটোৱেই হাৰ্ট ব্লকেজ কৰে আৰু এইটোৱেই কিডনী ডেমেজো কৰে ব্ৰেইন ডিচৰ্ডাৰছ আৰু এইটোৰ কাৰণে আৰ্থৰাইটিছৰ ৰিস্ক বাঢ়ি যায় চেনী এৰিলে শৰীৰত এনেকুৱা এনজাইম প্ৰডিউচ হ'ব চেলুলাৰ লেভেলত চেঞ্জেছ হ'ব বডি ভিতৰৰ পৰা ৰিয়েক্ট হ'ব আৰু ত্ৰিছ দিনত বডিৰ ৰেচপন্স ছিষ্টেমেই বেলেগ হৈ যাব ইয়াৰ ভাল প্ৰভাৱ আগলৈ উপায় থাকিব আৰু এটা চাগে প্ৰশ্ন আহিছে আপোনালোকৰ যে মিঠা একো বস্তুতেই নাখাম নেকি ফ্ৰুটছত ভৰপূৰ মাত্ৰাত মিঠা থাকে খেজুৰ খাব পাৰে মিঠা ফ্ৰুটছ ভৰপূৰ মাত্ৰাত খাব পাৰে সেইবোৰে আপোনাৰ শৰীৰত বহুত বেছি বেনিফিট দিব এণ্টি অক্সিডেণ্ট ফাইবাৰ ভিটামিন মিনাৰেলছ সকলোখিনি বস্তু আপুনি ফ্ৰুটছত পাব চ' আজি এইখিনি আছিল আমাৰ চেনীৰ কথা চেনী এৰিবলৈ বাৰু মনে মনে আপোনালোক প্ৰস্তুত হৈছেনে যদি কোনে কোনে প্ৰস্তুত হৈছে মোক কাইণ্ডলি জনাবচোন আপোনালোকে আমি হেল্ডি হৈ থাকিবৰ কাৰণে আমি কিছুমান কাম কৰিব লাগিব তেতিয়াহে আমি হেল্ডি আৰু হেপী হৈ থাকিব পাৰিম ছ' নিজৰ যত্ন ল'ব হেল্ডি আৰু সুখী হৈ থাকিব মোৰ শুভেচ্ছা থাকিল সুধিব লগা যদি কিবা কথা থাকে মোকো কমেণ্টত জনাব ভিডিঅ'বোৰ চাই থাকিব ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব চেনেলটো আৰু যদি ভিডিঅ'টো হেল্পফুল লাগিছে আপোনালোকৰ তেতিয়াহ'লে ভিডিঅ'টো খুব শ্বেয়াৰ কৰিব চ' আজিলৈ আহোঁ সুখী হৈ থাকক হেল্ডি হৈ থাকক মোৰ শুভেচ্ছা থাকিল